Poland Hudori Karolina Bielawaska Hirot Jilikil Miss World Dokerti Kohona Hol Miss World 2021 Protojogitar Falafol. First runner-up khitab labh kore Meusina Test Sri Spenie. Poland Hundori Hirot Miss World Dokerti. Poland Hundori Karolina Bielawaska notun Miss World. Puerto Rico San Juan Brihaspati Bare onushtito hoa Miss World 2021 Protojogitar First runner-up khitab labh kore Miss United States Sri Spenie. হয় মিস ইউনাইটেড স্টেটস শ্রী সৈনী ভারতীয় বংশোদ্ভব শ্রী সৈনী 5 বছৰীয়া হৈ থাকোতে পিতৃমাতৃয়ে পঞ্জাৱৰ লুধিয়ানাৰ পৰা ৱাশিংটনত বহতি স্থাপন কৰিছিলে গৈ সৌন্দৰ্যৰ জগতজিনা ভাৰতীয় বংশোদ্ভব শ্রী সৈনী সৌন্দৰ্যৰ লগতে চৰ্চিত হৈছে সৌন্দৰ্য চৰ্চাৰ যুজখনত তেওঁ সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহৰ বাবে 12 বছৰ বয়সৰে পৰা হৃদৰোগত আক্ৰান্ত তেওঁ তেতিয়াই শ্রী সৈনীৰ অপেন হার্ট সার্জারি হৈছিল তেতিয়া লগোৱা হৈছিল পেসমেকার ইত্ৰুগৰ হৈতে সহবাস কৰি আগুৱাই গৈছে শ্রী সৈনী আনহাতে সৌন্দৰ্যৰ জগতখনত খোজ পেলোৱা শ্রী সৈনীৰ মুখমণ্ডল উজলা সকলো শাৰীৰিক প্ৰত্যাহ্বান নেওচি শ্রী সৈনী উজলি উঠিল সৌন্দৰ্যৰ জগতখনত মিছ ইউনাইটেড ষ্টেটছ শ্রী সৈনীৰ হিৰত জিলিকিল ফাৰ্ষ্ট ৰানাৰ্ছ আপৰ কিল আনহাতে ত্ৰয়ীদ সংখ্যক স্থানতে থমকি ৰল মিছ ৱৰ্ল্ডৰ ভাগ লোৱা ভাৰতীয় সুন্দৰী মানসা বাৰাণসীৰ যাত্ৰা ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে যুদ্ধৰ পোনপটীয়া প্ৰভাৱ পৰা পোলেণ্ডৰ সুন্দৰীয়ে লাভ কৰা সন্মানে সুখৰ বন্যা আনিছে দেশখনলৈ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দল মহোৎসৱক লৈ উখল মাখল ৰঙীয়া অনুষ্ঠিত হল কংখ দহন কাৰ্যসূচী শতবৰ্ষ গৰকিলে ৰঙীয়া ৰাজহুৱা দল মহোৎসৱে দল উৎসৱৰ দিনা দহন কৰা হল 18 ফুট উচ্চতাৰ কংখৰ মূৰ্তি শতবৰ্ষ গৰকা উত্তৰ ৰঙীয়া ৰাজহুৱা দল মহোৎসৱত দেখা গল কংখৰ মূৰ্তি দহনৰ এই দৃশ্য এই উৎসৱৰ যোগেদি সকলোৰে মাজত ভাতৃত্ববোধৰ এনাজৰি অধিক শক্তিশালী হোৱাৰ কামনা কৰিলে স্থানীয় ৰাইজে এই অনুষ্ঠানতেই নৱনিৰ্মিত দৌল মহোৎসৱৰ সভাগৃহ উদ্বোধন কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই ইয়াৰ পৰা সমগ্ৰ ৰাজ্যখনৰ লগতে সমগ্ৰ হিন্দুস্তানৰ ৰাইজক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই সনাতন সংস্কৃতি যে আমাৰ পৰম্পৰা এই পৰম্পৰাই সমাজখনক আৰু একত্ৰিত কৰি ৰাখিব সমাজখন আগবাঢ়ি যাব আৰু প্ৰভু কৃষ্ণৰ আশীৰ্বাদত সকলো পৰিয়ালতে সুখ শান্তি সমৃদ্ধি আহিব তাকে আজি মংগলময় মুহূৰ্তত মই কামনা কৰিছোঁ ৰঙিয়াৰ পৰা ইনামুল ইছলাম নিউজ 18 অসম নৰ্থ ইষ্ট উত্তৰ গুৱাহাটীৰ দৌল মহোৎসৱত মুখ্যমন্ত্ৰী দৌল গোবিন্দ মন্দিৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰত মই ঠাকুৰ উৎসৱৰ সময়ত প্ৰায়ে আহিব চেষ্টা কৰোঁ আজিও আহি মহাপ্ৰভু দৌল গোবিন্দৰ আশীৰ্বাদ ললোঁ অসমবাসী ৰাইজৰ কল্যাণ কামনা কৰোঁ কিন্তু ৰাইজৰ ভক্তিভাৱ বহুতখিনি বাঢ়িছে আজি দৌল গোবিন্দ মন্দিৰলৈকে মোক কমিটিয়ে জনোৱা মতে দাক্ষিণাত্যৰ পৰাও মানুহ আহিছে পশ্চিমবংগৰ পৰাও মানুহ আহিছে গতিকে মই ভাবোঁ যে মন্দিৰৰ যিটো আমি যিটো বিশ্বাস কৰোঁ এতিয়া তাৰ যিটো এটা প্ৰভাৱ কওক বা তাৰ প্ৰসাৰ কওক গোটেই ভাৰততে বিয়পিছে ভাল লাগিছে হলিৰ উৎসাহত উঠি বাঢ়ি গৈছে উজনি নামনি কোভিড মহামাৰীৰ পিছত মুক্ত মনে এবাৰ ৰঙৰ খেলা খেলিলে ৰাজ্যবাসীয়ে বৰপেটাৰ দৌল উৎসৱত ভিৰ কৰিছে শত সহস্ৰ লোকে মহানগৰীৰ ফাঁচি বজাৰটো সৃষ্টি হৈছে অনন্য পৰিৱেশ আবিৰৰ ৰঙেৰে ৰঙীন ৰাজ্য বৰপেটা সত্ৰত আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে আৰু বৰপেটা সত্ৰত আজি ভৰ দৌল এইবাৰ চাৰিদিনীয়াকৈ যি সত্ৰত পালন কৰা হৈছে দৌল উৎসৱ
কিছু আধুনিকতা ছাপ পৰিছে যদি হোলী গীতৰ আধাৰত গীত রচনা হৈছে বা গাইছে। আকাশ বতাহ হোলীৰ ৰঙেৰে ৰঙীন হৈ পৰা পৰিলক্ষিত হৈছে আৰু এই দৃশ্য আৰু এইদৰে সমদল কৰি তেওঁলোকে বিভিন্ন অঞ্চল পৰিভ্ৰমণ কৰিছে। হোলী গীত যদি এওঁলোকৰ কাষত যাব পাৰোঁ তেতিয়াহ'লে অপলক্ষে দেখিবলৈ পোৱা গৈছে মঙলদৈ বেগামুখৰ যি মন্দিৰ আছে এই মন্দিৰৰ উদ্যোগত প্ৰতি বছৰে এই বছৰো এই ফাকুৱা উৎসৱৰ আয়োজন কৰিছে আৰু তেওঁলোকে এই ধৰণে ফাকুৱাৰ গীত গায় হোলী গীত গাই তেওঁলোকে এই ধৰণে শোভাযাত্ৰা কৰিছে আমি দেখুৱাইছোঁ মঙলদৈ দৃশ্য। আৰু মঙলদৈ চহৰত এই ধৰণে হোলী গীতৰ গীত গাই ধৰণে শোভাযাত্ৰা কৰিছে। আমি হোলী গীতৰ মাজলৈকে যাওঁ। আজি হোলী সকলে পালন কৰিবলৈ ওলাইছে আৰু সকলোৰে মাজত এক উদুলি পুদুলি পৰিৱেশ বৰ্তমান ঠাণ্ডা চালিত লগতে সাংস্কৃতিক যিটো প্ৰগ্ৰাম ইয়াত আয়োজন কৰা হৈছে মোৰ সতীৰ্থ মনোজে দেখাইছে ইয়াৰ দৃশ্য। সকলোৱে বৰ্তমান এনেদৰে ঠাণ্ডা চাৰিআলিত পেণ্ডেল বনোৱা হৈছে। যি মন্ত্ৰী সঞ্জয় কিষাণ তেখেত উপস্থিত আছে, তেখেতৰ উপস্থিতিত আজি এনেদৰে খুব সুন্দৰভাৱে দুদিনৰ পৰা তেওঁলোকে এনেদৰে আয়োজন কৰিছে, হোলীৰ আয়োজন কৰিছে। সকলো লোকক ইয়াত নিমন্ত্ৰণ জনোৱা হৈছে, তিনিচুকীয়াবাসী ৰাইজ ইয়াত আহিব পাৰিব, তাৰ বাবে খোৱাৰ বাবে ইয়াত আয়োজন কৰা হৈছে, সকলোৱে খাব পাৰিব। তাৰ লগতে ফাংচন যিহেতু ইয়াতে খুব ধুনীয়া সাংস্কৃতিক প্ৰগ্ৰাম ইয়াত আয়োজন কৰা হৈছে, সকলোৱে যে একেলগে ইয়াত একত্ৰিত হৈছে প্ৰগ্ৰাম যিটো ভোজপুৰী সংগীত ইয়াত আয়োজন কৰা হৈছে। আমাদের নৃত্যায়ন শিলচর থেকে প্রতি বছর আমরা শিশুদের নিয়ে এবং আমাদের বয়স আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পাবিতা এলোৱাৰ। নমস্কাৰ।